এই গড় মই গা পা ধুই মেলি গাহৰিজনীকে এৰাল দিলোঁ দিয়াৰ পিছত ভাত পানী বন বনাবলৈ যোজা কৰিছোঁ তেতিয়া ফোন আহিছে তাৰপৰা চাইছোঁ আমাৰ ঘৰৰ পিছফালে আছে বুলি কৈছে হাবিত তাৰপৰা চাইছোঁ নাই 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 মোৰ ভয় লাগিছে ইফালে সিফালে কামটো কৰি আছোঁ ৰাইজে আহিছে সৰি চৰি লগাইছে তাই তাৰমানে এই ৰাস্তাইদি আহিছিলে চাগৈ আৰু যোৱাৰ চেষ্টাটো কৰিছিলে কিন্তু ৰাইজে ভেটা দিছে ভেটা দিছে মানে কি ৰাইজে চাবৰ মন গৈছে সেইটো কাৰণে ৰাইজ ৰাইজৰ মানে কথোপকথনবিলাক শুনিছে গৰে সেইটো কাৰণে তাত ৰ'ল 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 ল'ৰাকে কিছুমানে গৈছে চাইছে ফটো মাৰিছে আছে নাই ইটো পিঠিত সিটো উঠিছে এনেকৈ জঁপিয়াই জঁপিয়াই ল'ৰাবিলাকে চাই হেৰি কৰি চেষ্টা কৰিছে চাবলৈ তাৰপিছত আপোনালোকক খবৰ দিলে ফৰেষ্টৰ সেই খবৰ দিলে দিয়াৰ পিছত হেৰি আহিছে ডিপাৰ্টমেণ্টৰ পৰা মানুহ আহিছে তাৰপিছত সেই চাইছে আকৌ চাবলৈ যাওঁতে গঁড়ে খেদি আহিছে খেদাটো আমি ভিডিঅ' কৰিছিলোঁ মই নাতিজনী কৃষ্ণা তাইক মই ভিডিঅ' কৰিবলৈ দিছিলোঁ ময়ো আছোঁ লগতে তেনেকৈ ছাৰ তাৰপিছত এতিয়া গঁড়টো সিফালে এই এইফালে ৰিজাৰ্ভলৈ গৈছে অঁ চেগুৰি গৈছে ৰাইজে দেখিছেই পঞ্চিত দিশসমূহত বৰ্তমান সময়ত গঁড়ৰ আতংকই সৰ্বত্ৰ ত্ৰাসৰ সৃষ্টি কৰিছে আৰু বিভিন্ন সময়ত দেখা পোৱা যায় যে এই গঁড়ৰ আতংকই সৰ্বত্ৰে কৃষক সমাজৰ লগতে ইয়াৰ যি আচলতে জনজীৱন সেই জনজীৱনত আচলতে শংকা আৰু আতংকৰ আচলতে সৃষ্টি কৰি আহিছে আৰু এই বছৰো গঁড়ৰ মুক্ত বিচৰণক লৈ পুৱতি নিশাৰ পৰা ইয়াত সৰ্বত্ৰে ত্ৰাসৰ সৃষ্টি হৈছে আৰু আতংকিত হৈ পৰিছে বহুজন আৰু ক'ব লাগিব যে যিহেতু বৰ্তমান সময়ত কৃষিৰ সময় আৰু কৃষিৰ সময়ত এই গঁড়ৰ মুক্ত আচৰণক লৈ সমগ্ৰ দিশমুখবাসী ৰাইজৰ আচলতে মাজত শংকা আহিছে আৰু কৃষ কৃষিজীৱী লোকসকলৰ আচলতে যিহেতু কৃষিভূমি কৃষিভূমিসমূহত মুক্ত বিচৰণক লৈ বিভিন্নজন আচলতে দূষিত হৈ পৰিছে আৰু আজি ক'ব লাগিব যে পুৱতি নিশাৰে পৰা বুৰঞ্জী প্ৰসিদ্ধ দিশমুখত কেইবাখনো পথাৰত গড়ক মুক্ত বিচৰণ হৈছে আৰু এই মুক্ত বিচৰণৰ সময়ত আচলতে গড়ে কৃষিজীৱী লোকসকলৰ আচলতে কৃষিভূমি কৃষিভূমি সময়ত আচলতে প্ৰৱেশ কৰা দেখিবলৈ পোৱা গৈছে আৰু আপোনালোকৰ মাধ্যমেৰে আমি বন বিভাগলৈ আমি বিনম্ৰ আহ্বান জনাইছোঁ যে ক'ব লাগিব যে এই বুৰঞ্জী প্ৰসিদ্ধ অঞ্চলটোত বিভিন্ন সময়ত আমি দেখিবলৈ পাওঁ যে গড়সমূহৰ মুক্ত বিচৰণ আৰু এই মুক্ত বিচৰণ আচলতে ৰোধ হ'ব লাগে বা এই যি বনাঞ্চলৰ পৰা অহা যি গঁড়টো সেই গঁড়টো আচলতে অতি সোনকালে এই বুৰঞ্জী প্ৰসিদ্ধ অঞ্চলৰ পৰা খেদোৱাত ব্যৱস্থা গ্ৰহণ কৰিব লাগে বন বিভাগে আৰু ই বিভিন্ন সময়তে আমি দেখিবলৈ পাওঁ যে এই বুৰঞ্জী প্ৰসিদ্ধ অঞ্চলটো আচলতে গঁড়ৰ গঁড়ৰ মুক্ত বিচৰণ বিচৰণ আচলতে হয় আৰু এয়া আচলতে বিভিন্ন ধৰণৰ শংকিত হয় কিয়নো ইয়াত শিক্ষানুষ্ঠান আছে ইয়াত আচলতে ইয়াত এই অঞ্চলটোলৈ বিভিন্ন সময়ত বিভিন্ন ঠাইৰ পৰা পৰ্যটকসকল আহে বা এই যিহেতু বৰ্তমান সময়ত কৃষিৰ সময় আৰু কৃষিৰ সময়ত আচলতে বিভিন্ন ধৰণৰ কৃষি কৰ্মত যিহেতু নিয়োজিত হৈ আছে গতিকে আমি আন বন বিভাগলৈ আমি বিনম্ৰ আহ্বান জনাইছোঁ যাতে আপোনালোকে উন্নতি প্ৰদানৰ ব্যৱস্থা গ্ৰহণ কৰে